নমৰিব। হেই হৰি লিখিলে সংসাৰৰ মায়া মোহত পৰিয়ে ভগৱানৰ নাম ল'বৰ কাৰণে একেবাৰে পাহৰিয়েই পেলাইছিলে। তেতিয়াই ভাবিলে এয়া মই কি কৰিলো, এই বৃদ্ধ বয়সত যদি মই বিয়াখন নাপাতিলো হয় তেতিয়াহ'লে আজি মোৰ এই অৱস্থা নহ'ল হয়। আৰু এতিয়া মই কি কৰোঁ হে প্ৰভু, এতিয়া মই কি কৰোঁ, হে সংসাৰৰ মায়া মোহত পৰিয়ে সেই সৌ পৰিয়ে ভগৱানৰ নাম একেবাৰে লোৱা নাছিল। যিমান ব্যস্ত থাকিলেও আমি কেতিয়াও ভগৱন্তৰ নাম ল'বৰ কাৰণে পাহৰি যাব নালাগে।